দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনার জুনুকা জোনাকে জোনাকে এধারে এধারে শিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতি নে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি ও শকুন্তলা শকুন্তলা ও শকুন্তলা প্ৰিয়ংকাই কষ্ট পোৱা কাম কেতিয়াও নকৰো আৰু আমি আমি তোৰ কোনো নহয় তোক জন্ম দি ডাঙৰ দীঘল কৰা বাপেৰ মাৰ হালত এয়াই প্ৰতিদান দিলি শংকৰ ইটা লিগেলি মোৰ হাজবেণ্ড তোমালোকে চিন্তা নকৰিবা মাজে সময়ে খবৰ খাতি লোৱাৰ উপৰিও পইচা পাতিও দি পঠিয়াম কিন্তু এই সংসাৰখন ভাগি যাব দিব নোৱাৰি মা কাৰণ বৌৱে বিৰিঞ্জনক বহুত ভাল পায় আৰু বহুত সন্মানো কৰে সেইটো কথা সি নিজেই উপলব্ধি কৰিব লাগিব মৰম ভালপোৱাক কোনেও কাকো কিনি দিব নোৱাৰে বাবা মই বুজাম দিয়া মাতাক আৰু মই বুজালে সি বুজি পাব প্ৰিয়ংকা তই মোক ঠগি ভাল কাম নকৰিলি মোক চিট কৰাৰ পৰিণাম তোৰ ভয়ানক হ'ব মই চাই ল'ম প্ৰিয়ংকাক সুখী কৰি ৰাখিবলৈ হ'লে মই শংকৰক কোম্পানীৰ কামত ইমানেই ইনভল্ভ কৰাব লাগিব যাতে তাৰ মাক দেউতাক আৰু তাৰ ঘৰখনৰ কথা ভাবিবলৈ সময় আৰু চিৰদিনৰ বাবে তাই বিচৰাৰ ধৰণে সুখী হৈ থাকিব পাৰে মই আচলতে দ্বিতীয় বিবাহ কৰিবই নালাগিছিল মৰমীৰ নিচিনা শকুন্তলা কেতিয়াও হ'ব নোৱাৰে মৰমীৰ বাবে ময়ে সকলো আছিলোঁ মোক সাহস আছিল
প্ৰেৰণা দিছে সকলো ক্ষেত্ৰতে। আজি মই যিটো পজিশ্যনত আছো সেয়া কেৱল মা আৰু মৰমীৰ বাবে। কিন্তু শকুন্তলা তেনেকুৱা নহয়, তাই মৰমীৰ স্থান কেতিয়াও ল'ব নোৱাৰে। তাই নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে মোৰ লগত ভাল পোৱাৰ অভিনয় কৰি আছে। তাই ভাল পায় উৎপলক আৰু মোৰ লগত। যিজন মানুহে মোক সকলো কথা মুকলিকৈ ক'ব কৈছিল, আজি সেইজন মানুহে মই ইমান অশান্তিত থকাৰ পাছতো মোক বুজিবলৈও সময় নাই, মোৰ লগত কথা পাতিবলৈও আহৰি নাই। আনোন নাম্বাৰ দেখোন, কোনে বা ফোন কৰিলে? হেল্ল', কোনে কৈছে? হেল্ল', হয় মই হিৰণ্য। হিৰণ্য উদয়নৰ বন্ধু। হয় কওকচোন। আচলতে আজি 4-5 দিন ধৰি উদয়ন ঘৰত নাই, পুলিচে বিচাৰি আছে কিন্তু একো খবৰ পোৱা নাই। আপুনি কিবা খবৰ পাইছে নেকি? নাই নাই, মই একো নাজানো। ঠিক আছে বাৰু, যদি কিবা সম্ভেদ পায় মোক এনে পাই যদি জনাব নেকি। হ'ব বাৰু, ঠিক আছে, ৰাখিছোঁ। আপুনি ক'ত যায় মই নাজানো, কিন্তু আপোনাৰ মুখখন মই আৰু কেতিয়াও চাব নিবিচাৰোঁ। তেওঁক বাৰু মই সেইদিনা বৰ বেছি বেয়াকৈ ক'লো নেকি? উদয়নে মোৰ কথাত আঘাত পাই ঘৰৰ পৰা ওলাই যোৱা নাইতো, কিন্তু সি গ'ল ক'ত? হে ভগৱান, এয়া মই কি কৰিলোঁ? মইতো অন্ততঃ এবাৰ তাৰ কথা শুনি ল'ব পাৰিলোঁ হয়। সি বা কি ক'ব খুজিছিল মোক? মই বৰ ডাঙৰ ভুল কৰিলোঁ। বিনোদন আৰু শকুন্তলাৰ মাজত শীতল যুদ্ধখন লাগি থাকোঁতেই মই বিনোদনৰ কাণত শকুন্তলাৰ বিৰুদ্ধে কথা ভৰাবই লাগিব। সি ইতিমধ্যেই তাইক সন্দেহ কৰা হৈছিল, আৰু এতিয়া যদি বিনোদনে শকুন্তলাৰ বিৰুদ্ধে আৰু কথা শুনিব লাগে তেতিয়াতো মই ঘৰৰ পৰা উলিয়াই নপঠিয়াওঁতে বিনোদনে শকুন্তলাক নিজেই ঘৰৰ পৰা উলিয়াই পঠিয়াব। আপুনি আহি পালে, আজি ইমান দেৰি হ'ল যে, অফিচত বহুত কাম আছিল নেকি? তোমাৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিব লাগিব বুলি মই প্ৰয়োজন বোধ নকৰোঁ। মই আপোনাৰ বাবে অপ্ৰয়োজনীয় নেকি? ভাবিব পাৰো কি? অঁ, আপুনি মোক ইমান বেয়া পায়? বেয়া পোৱাই নহয়, মই তোমাক ঘিণ কৰোঁ। ঘিণ? মই তোমাৰ মুখ চাব নিবিচাৰোঁ, আৰু কথা পতাটো দূৰৰে কথা। আচল কথাটো হ'ল মই তোমাক সহ্যই কৰিব নোৱাৰোঁ। অ মা, কি কৰি আছা? খোৱা বোৱা কৰিলা নে নাই? তাত থাকি কেনেকুৱা পাইছা? অ হয় নেকি? তুমি ভালকৈ থাকিবা মা, আৰু ঘৰৰ কথা চিন্তা কৰি নাথাকিবা, ইয়াত চব ঠিকে আছে। অঁ অঁ, অয়ন আৰু ভাৰ্গৱো ঠিকে আছে, তোমাক মিছ কৰি আছে। অঁ অঁ ঠিক আছে, তুমি ফুৰি চাকি সোনকালে আহা। অঁ অঁ, অ'কে মা।
গুড নাইট। যিজন স্বামীৰ মনত পত্নীৰ কোনো সন্মান নাই, কোনো স্থান নাই, সেইখন ঘৰত নথকাৰ সিদ্ধান্তটো মোৰ সঠিক সিদ্ধান্ত। কি হল প্রিয়াঙ্কা? নুসুবা তুমি মুখ, কিন্তু কিয়? তুমি মুখ টাচ করার আগতে মোৰ এটা শর্ত মানি লব লাগিব। শর্ত? কি শর্ত? তুমি পাপার অফিস জয়েন কৰিছা ঠিকই, কিন্তু তুমি ঘরলে পয়সা পঠিয়াব নোৱাৰিবা, কারণ এতিয়া আমি আমার ফিউচারের কথা চিন্তা করব লাগিব। তুমি বারে বারে ঘরলে গৈ খবর লৈ থাকিব নোৱাৰিবা, হবনে? কিন্তু ঠিক আছে, তুমি যদি নামানা মই আজিৰ পৰা গেষ্ট হাউচত হ'ম, মই আজিৰ পৰা তাতেই হ'ম। প্লিজ নাযাবা, তেনেহ'লে তুমি মোৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ একচেপ্ট কৰিব লাগিব, হ'ব? হ'ব দিয়া, তুমি যি বিচাৰা মই তাকেই কৰিম। মাথো মোৰ পৰা আঁতৰি থকা কথা নক'বা। প্রিয়াঙ্কা, মাক সেন্দুরকণ ললে বড় ধুনিয়া দেখো, তুমিও লগাবাচোন, মোৰ ভাল লাগে। হব দিয়া। ৰবচোন, মই আজি এইখন ঘৰৰ পৰা গুচি যাম। যোৱা মানে একেবাৰেই যাম, মোৰ আৰু ইয়াত অশান্তি লগা হৈছে। যাব পাৰা, এনে তোমাৰ মুখখনলৈ চালে মোৰ খঙে উঠে। এইখন ঘৰৰ পৰা তুমি গ'লে মই বেয়া নাপাওঁ, বৰঞ্চ ভালে পাওঁ। যিজন স্বামীৰ মনত পত্নীৰ কোনো সন্মান নাই, কোনো স্থান নাই, সেইখন ঘৰত নথকাৰ সিদ্ধান্তটো মোৰ সঠিক সিদ্ধান্ত। পুষ্প শুনচোন, কচোন, মোৰ বজাৰলৈ দেৰি হৈছে। বৰ ডাঙৰ কথা এটা হৈছে, সৰবৰ ঘৰেৰে যাবলৈ ওলাইছে। কি? অঁ, এইখন ঘৰতো আৰু কেনেকৈ থাকিব? সৰুদা কথাৰ প্ৰতি বুক সন্দেহ কৰে আৰু ডাঙৰ পৰা কথাৰ প্ৰতি বুক কথা শুনায়। ঐ, লাহে লাহে কওক, কোনোবাই শুনিলে বৰ বেয়া কথা হ'ব। তইতো দিনটো গাড়ী চলাওঁ, মইহে ঘৰত থাকোঁ, মই যি দেখিছোঁ যি শুনিছোঁ তাকেই কৈছোঁ। হয় দেচোন, কোনোবাই শুনিলে তোকে মোকে যদি উলিয়াই দিয়ে ঘৰৰ পৰা তেতিয়া কি কৰিবি? উলিয়াই দিয়ে যি কৰে কৰক, মাথো বৌক এইখন ঘৰ এৰি যাব দিব নোৱাৰি। কি হ'ল বল আকৌ? কি হলো মিনতি, ইমান খৰধৰকৈ মাতি পঠিয়াইছ যে? অঁ বাইদেউ, এখেতৰ গাটো একেবাৰে বেয়া, হাস্পাতাললৈ লৈ যাওঁ বুলি ভাবিছোঁ, হাতত টকা পইচা এটাও নাই, কি কৰোঁ কি নকৰোঁকৈ আপোনাকে মাতি পঠালোঁ। তই একো চিন্তা কৰিব নালাগে, মই কিবা এটা ব্যৱস্থা কৰিম। তই বস্তুবোৰ যোগাৰ কৰ, মই এম্বুলেঞ্চৰ যোগাৰ কৰোঁ আৰু মই টকা পইচাৰো যোগাৰ কৰোঁ দেই। যাওঁ। কি, তেনেহ'লে তই ইয়াত কি কৰি আছ? ৰখা গৈ কোনো দৰকাৰ নাই। মায়া, অঁ তোৰ তাই এইখন ঘৰত থাকিলে ঘৰখনৰ বদনামেই হ'ব, গতিকে তাই যোৱাই। যিয়ে নহওক, মা নথকাত এইবোৰ হ'লে বৰ ডাঙৰ কথা হ'ব। তাই এইখন ঘৰৰ বোৱাৰী আৰু তোৰ পত্নী, তাই যাওঁ বুলি ক'লে যাবলৈ দিবি নেকি? মিনতি, মিনতি,
বৌ বৌ দীপা পুষ্প তোমালোক বৌ আপুনি বোলে এখন ঘর এৰি গুচি যাব নাই বৌ আপুনি তেনেকুৱা নকৰিব আপুনি গুচি গলে এখন ঘর আৰু ঘর হৈ নাথাকিব বৌ কোনেও বুজি নাপালে অন্তত আমি দুটাই আপোনাক বুজি পাওঁ আচলতে সকলোৱে আপোনাক ভুল বুজি আছে কিন্তু সঁচা কথাবোৰ জানিলে এই ভুল বুজাবুজিবোৰ আঁতৰিব বৌ বৌ তোমালোকৰ দৰে যদি এইখন ঘৰৰ সকলো সদস্যই মোক বুজি পালেহেঁতেন মই এইখন ঘৰ এৰি যোৱাৰ কথা কেতিয়াও নক'লোহেঁতেন কিন্তু মোক কোনেও বুজি নাপালেও তথাপিও বৌ আনকি এখেতেও মোক এইখন ঘৰত থকাটো নিবিচাৰে কি সেইকাৰণে তোমালোকে মোক আৰু এইখন ঘৰত থকাৰ কথা নক'বা আৰু তোমালোকে চিন্তা কৰি নাথাকিবা মই এইখন ঘৰত নাথাকিলেও তোমালোকৰ খবৰ সদায় লৈ থাকিম বৌ মায়া মায়ে তাত থাকি বেয়া পোৱা নাই বুলি কৈছে আৰু কেইদিনমান থাকিব চাগে হয় নেকি দাদা শকুন্তলা ঘৰ এৰি যাব ওলাইছে কি তেনেহ'লে তই ইয়াত কি কৰি আছ যা কটাইক ৰখাগৈ কোনো দৰকাৰ নাই মায়া তো তাই এইখন ঘৰ থাকিলে ঘৰখনৰ বদনামহে হ'ব গতিকে তাই যোৱাই যিয়ে নহওক মা নথকাত এইবোৰ হ'লে বৰ ডাঙৰ কথা হ'ব তাই এইখন ঘৰৰ বোৱাৰী আৰু তোৰ পত্নী তাই যাওঁ বুলি ক'লে যাবলৈ দিবি নেকি তাইক মই কেতিয়াবাই মনৰ পৰা উলিয়াই পেলাইছো শুনিলা এতিয়াও তুমি তাইক এইখন ঘৰত থাকিবলৈ ক'বানে তাই যাব বিচাৰিছে যাওক তাৰ পিছতে যদি আমাৰ বিনোদনে এইখন ঘৰত শান্তিত থাকিব পাৰে কিন্তু কোনো কিন্তু নাই বিনোদন তুমি তাইক ৰখাবলৈ কোনো দৰকাৰ নাই তাই নিজেহে যাবলৈ ওলাইছে আমিতো তাইক যাবলৈ কোৱা নাই তুমি ঠিক কৈছা কথাটো বৰ ভাল নহ'ল নেকি মায়া ভাইটি ভাইটি ভাল খবৰ আছে ভাল খবৰ অয়নে মোক মা বুলি মাতিছে কি বিচাৰি